কদিনারে কাগম গাকলা কইলা চিত্ররথ গন্ধর্বক দেখি হইলা অপেশ্বরাগণ কমে গঙ্গাত ক্ষীরত বিচিত্র পদ্ম মালা বিরাজয় এরম গন্ধর্ব রাজার মহা পরম সুন্দর কামদেব সম দেহা রূপম কৌতুকিত গাৱে অপে সৰাগণে বাহু মেলি কিয়া কৰে অতি মনোৰমে এরম জলৱালি বাক লাগি ৰেণুকা কৈলন্ত ক্রিয়া দেখি মহাকবি সাহির হিলন্ত ঘুমর বেলাক পাহরিলা মহাকবি ক্রিয়া দেখি কিছু বাঞ্ছা কইল দানবতী এরম যমদক মেরিকে হুম কৰি বেদপান্ত মনত পৰিল আহি পতি জানিলন্ত এরা মহাকিকে কুম্ভ কৰি লৈলা গানিৰ সাপক শংকায়ে কাম্পে সকল শৰীৰ এরা মাথে বেথে লয়া জল গৃহক গৈলন্ত গীতাঞ্জলি হুয়া পতি আগত ৰৈলন্ত পৰপুৰুষক মনে বাঞ্ছাক কৰিল মহাৰেকে যমত অগ্নি তাহাক জানিল সকল শৰীৰ ক্ৰোধে ৰিখিন কাম ভয় আজ্ঞাক বুলিলা বাক্য মুনিম দুষ্টা সতিবি খলি ভাব ভৈলি আপুনিও নষ্ট ভৈলি বংশক নাখিলে এরম তোর প্রায়শ্চিত্ত আর নেদেখো আমি নরকক চলি শীঘ্রে হইলে পুত্র হব কমাতিল যমদগ্নি ঋষি পাছে আদেশ কৰিল ওরাম তোমার খবর মাতৃ দুষ্টা হইল আতি দশদিকে যাইবে আতি পরমখিয়াতি দুষ্টারক্ষীর কয়াতি শীঘ্রে কাটিউক মুহুর বচন পুত্র হব শুনিউক এরাম হেন শুনি পিতৃৰ বচন নকৰিল আশিয়া পিতৃ কচাই বচন বুলিল কিছু পাপ নেদেখো মাতৃৰ আমাৰ অকাৰ্যতে কাটিল এইবোৰ লোক কিলিংকাৰ এরাম শ্রেষ্ঠ পুত্র গণে যেবে বাক্য নকরিল রামক চাহিয়া রেখে বচন বুলিল কোনেও কৰাম মোৰ বাক্য কৰিও প্ৰথমতে তজু
পাতে কিন কাটিয়ক শ্ৰেষ্ঠ ভাতৃ সম ককা তিয়াকি কৰি ৰামে উঠিলন্ত বেগে কুঠাৰত ধৰি প্ৰথমতে কখাৰে মাতৃক কাটিল একো একো খাৱে ভাতৃ সবক বধিল হে ৰাম পিতৃৰ প্ৰভাৱ জানি ৰাম